Hi friends, mau kau dasu pagan atau dia saksu pagan? Kita dunia puri besok. Asal dia pagan kau nasi kau. Dia pagan kau nasi apa na hill kat orang kamaikat temple lor backside. Kita dunia pagan. Atau hill kat kamaikat ini Sunday, mau ya habis itu ekko balai ulah himbuli ke mana gorda hill ada duty sudi bondhana mau gorda hill. Gorda habis itu mana kihol? Mau habis lagi ano kuman gorda kiki na bhalaga na kuman kuat ulai dau. Ulai jam boleh kayak hello kabar itu logo bondok phone koi so busy aja, sobe deber nizo personal kam bilang kalau busy aja mau free aja, sobe kayak koi so bola jam log dulu aja so, nah kuno aja boleh naik rasa tar lasso gitu lah loras kau blog palo kayak orang kiri aja gitu rasa, terus karena boleh, kami dua tablo bola jam so taro hi kalau kena bola mau hi pelajar jam kau free bola di mau khoti air, awal mana mood nizo kamar nanti biasa nai, tapi kayak bola mau itu free aja so tuh malah kau jam bola, kami এটা লগমিনে কাহিলো পতক কাহিলো কিন্তু ইমান ধুনিয়া লাগিছে না পৰিবেশটো সাগ না সব বাগানৰ মাজত আছে একদম পুৰা শান্ত হিষ্ট পৰিবেশ একদম পুৰা কি ধুনিয়া পৰিবেশ আছে একদম বেক সাইডে সব কি ধুনিয়া পকা ৰাস্তা বাগান একদম হিলঘাটৰ একদম তোৰ কি বুলি কয় যেটো কামাখ্যা টেম্পল আছে না কামাখ্যা টেম্পল একদম আপোনাৰ বেক সাইডে কি ধুনিয়া বাগান আছে একদম বাগানৰ বেছতে আপুনি আহিব পাৰে কি ধুনিয়া একদম হিউ ভিডিও বনাই আছে এইটো হিউ ভিডিও বনাই আছে এইটো একেবাৰে এই তাৰ আছে মই স্কুটিখন আর আমি কিটা ভিডিও বনাইছো লাহেকে আমি আপাইতিয়া উলাম হিলঘাটে মেখা কাউতা মেখা টেম্পল উলাম ইতে যাম লাহে লাহে তার গৈ পেলাই কিবা কিবি আপোনাক দেখাব যেতো পাৰো দেখাম আর জেনেকে আপোনা ইতেও আপোনা আগতে মানে কি হয় সিডি উপলে উঠি আইব লাগে ইতা আপুনি সিডি উঠিলো আপুনি জেনেকে মানে সাইডত আপোনা ৰাস্তা আপোনা আছে গাড়ী চাই উঠিব পৰা একদম জেনেকে আপুনি গাড়ী চাই দি আপুনি উঠি কৰিব পৰা সিধা আপুনি একদম বেক সাইডতে আহি কিনে ইফালে এনেকে ৰাস্তা আছে এই ৰাস্তাৰ পৰা জখলা বনা হয় আপুনি সিধা ওলাই যাবগে পাৰি বুলি আপুনি কোত যায় তিনিচুকীয়া যোৰহাট শিৱসাগৰ জলে যায় আপুনি গুচিব পাৰে এনেকে আহি পেলাই আপুনি হিলঘাট টেম্পলত সোমাই যাওক সোমাই পেলাই আপোনালোকে আহক একদম সিধে ধুনীয়া পকা ৰাস্তা বনাই দিছে এতিয়া গাড়ী চাই উঠাব পাৰে যি গাড়ী লৈ আহে কোনো টেনশ্যন নাই উঠাব পাৰে এতিয়া উঠাই লৈ গৈ কিনে আপুনি এতিয়া ক'ত ওলাই যায় আপুনি আৰামত যাব পাৰে এতিয়া আমি চিধা এইখন মোৰ স্কুটি আছে স্কুটি লৈ গৈ কিনে আমি এতিয়া ওলাম আৰু সেই ৰাস্তাটো আপোনাক গোটেইটো আমি দেখাই দিম কেনেকৈ ওলাই গৈ যাব পাৰে লগতে আমি কামাখ্যা টেম্পলটো দেখাম লগত জাহাজঘাট যি আছে চব আপোনালোকক দেখাম বলক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ বলক বাগানৰ মাজত আমি এতিয়া গৈ আছোঁ আমি এতিয়া পাই যামগৈ কামাখ্যা মন্দিৰ এতিয়া আমি বেক আমি এতিয়া গৈ আছোঁ কামাখ্যা মন্দিৰ এক চাইডে আমি বেক চাইডে আছোঁ যেতিয়া আমি যিহেতু আমি জখলা বনা চাইডে পাই আছোঁ আমি এইটো এটা ৰাস্তা থাকে বোলে ক'ত যাব পাৰে ক'ত যায় আমি নাজানো কিন্তু এই বাগানখনত মই আগতে যেতিয়া আহিছিলোঁ এই সৰুতে মোৰ মনত আছে আৰু এই বাগানখনত বাগানৰ মাজতে এনেকুৱা পকা ৰাস্তা নাছিলে এই পকা ৰাস্তাটো হৈছে একচুৱেলি এতিয়া আৰু আগতে যেতিয়া আহে তেজপুৰৰ পৰা হওক বা ক'ৰবাৰ পৰা যেতিয়া আহে আহিলে আমি সেৱা কৰি পেলাই আকৌ চিধা উভতি হৈ কিনে আকৌ জখলা বনা হৈ কিনে কৰিডৰ হৈ কিনে জখলা বনা বা এনেকৈ তিনিচুকীয়া যোৱা যাবলৈ কিন্তু এতিয়া কোনো টেনশ্যন নাই এতিয়া আপুনি চিধা এনেকৈ আহিলে কৰিডৰ দি হৈ কিনে এনেকৈ হিলঘাট হৈ কিনে আপুনি চিধা কামাখ্যা মন্দিৰ আহিব পাৰে তাৰপিছত আপুনি চিধা তাক পুৰা একদম পুৰা ৰাস্তা বনাই থোৱা আছে আপুনি আহিলে গম নিজে পাই যাব এইটো আমি যেতিয়া আমি গৈ আছোঁ জখলা বনা চাইডৰ পৰা আপোনালোক তেনেকৈ কামাখ্যা মন্দিৰৰ পৰা আমি গৈ থকা ৰাস্তাটোৱেদি আপোনালোক আহি কিনে চিধা জখলা বনা হৈ কিনে আপুনি ওলাই তিনিচুকীয়া যোৰহাট আপুনি গৈ যাব পাৰে এয়া চব কি ধুনীয়াকৈ হেৰি কৰি দিয়া আছে চব পকা ৰাস্তা বনাই দিছে টাৰ্ণিং আছে টাৰ্ণিংটো গ'লে এয়া ৰাস্তাটো এতিয়া বনাই কমপ্লিট হোৱা নাই আৰু বনাব আছে এয়া জোখমাক লৈ আছে আৰু বনাব খাপৰি চাপৰি দি আছে ব্লকিটা বুলি কয় খাপৰি বুলি কয় কিছুমান এইবিলাক দি আছে আৰু ওপৰত আপোনাৰ ধুনীয়া পূৰা আহল বহল জেগা আছে আপুনি গাড়ী পাৰ্ক চাৰ্ক কৰিব পাৰিব আপুনি ধুনীয়াকৈ এইফালে গৈ থাকিলে হ'ল অকণমান আগত দেখা পাব পাৰ্ক কৰিব পৰা জেগা আছে অকণমান আগত গ'লে বা এই আছে কি ধুনীয়াকৈ পাৰ্ক কৰিব পৰা জেগা আছে ইয়াৰ আগত চৌপৰ্ট আছে ইয়াত পাৰ্ক কৰিব পাৰি ইয়াত ফটো চটো উঠিব পাৰি ইয়াত ধুনীয়া পাৰ্ক কৰিব পাৰি বহিব জেগা দিয়া আছে ধুনীয়াকৈ তাৰপিছত এইফালে আপুনি উঠি গ'লে এয়া আছে ওপৰলৈ নিকটি যাব পাৰে ইয়াৰ কামাখ্যা মন্দিৰ
যেহেতু আমি জখলাবনা সাইডে পাইছো এখানে আমি এই রাস্তাটো দি এনেকে নামি গৈছো যদি আপুনি কোয়টল হৈ কিনে খিলখাতলে যদি আহিব যদি কামাখ্যা মন্দিৰ যদি আহিব তেতিয়া আমি যিটো আছে তললে নামি গৈছো আপুনি কি রাস্তাটো দি আপুনি ওপৰলৈ উঠি আহিব লাগিব আমি যোৱা ভিডিওটো স্টার্টিং কৈছিলো আপুনি কেতু ৰাস্তাটো বাগানৰ মাজেদি আপুনি হে পকা ৰাস্তাটো ওলাই গৈ আপুনি জখলাবনা হৈ কিনে আপুনি যোৰহাট যায় তিনিচুকীয়া যায় যদি আপুনি সেইটো ৰাস্তাটো আপুনি ওলাই যাব পাৰিব এই আমি নামি গৈ থকা রাস্তাটো কি কাষতে আপুনি সিঁড়ি আছে এইবিলাক সিঁড়ি দেখা পাব আমাৰ নামি গৈ আছে এই সিঁড়ি আপুনি যদি যাব ইচ্ছা আছে সিঁড়ি যাব পাৰে নহ'লে আপুনি স্কুটি বাইক বা কিবা গাড়ী লৈ আহিলে আপুনি গাড়ীটি ওপৰলৈ উঠি আৰম্ভ গুচি আহিব পাৰে আমি এতিয়া এয়াৰপৰ্ট যাম বোলক জাহাজখনৰ ওপৰত এই জাহাজখনৰ পৰা একচুৱেলি কি হয় এই জাহাজখন মানে হেৰি এইটো কি বুলি কয় আপোনাৰ যেতিয়া বাহিৰৰ পৰা জাহাজবিলাক আহে তেতিয়া ইয়াত মানে এইখন জাহাজ যদি মোৰ মতে মানে মই শুনামতে ইয়াৰ পৰা মানে ছিগনেল দিয়ে মানে কিবা কিবি ছিগনেল টিগনেল দিয়ে মানে অপাৰেট কৰে মানে আৰু ইয়াৰ পৰা ছিগনেল টিগনেল দিয়ে কৰে কিবা কিবি হেৰি কৰে খান্দিবলগীয়া থাকিলে কেতিয়া বাম হৈ গ'লে এইহেঁতে ছিগনেল দি টিগনেল কিবা কিবি দি কৰি খনাই কৰি দিয়ে মানে আৰু এতিয়া আমি ইয়াৰ ওপৰত যাম কিবা দেখা পাওঁ বোলকচোন চাওকচোন ইয়াৰ কি দেখা নাপাওঁ ইয়াৰ পৰা এই একদম কি ধুনীয়াকৈ বান্ধি থৈছে এইখন জাহাজত এইখন জাহাজ এইখন এখন আছে মানে এইখন আহিছে ক'ৰবাৰ পৰা এইখন আহিছে আহি এইখনৰ লগত বান্ধি থৈছে এইখন হৈছে আপোনাৰ থাকেই আৰু এইখন হয় ইয়াৰ পৰা অপাৰেট কৰে মানে ছিগনেল ছিগনেল কিবা কিবি দিয়ে এইটো জেনেৰেটাৰ ইয়াত ৰাখে কিবা কিবি এনেকুৱা আছে কাপোৰ চাপোৰ মেলি গৈ থৈছে আৰু ইয়াতে একচুৱেলি ইয়াত বহুত ডাঙৰ আগতে বাউণ্ডেৰী আছিলে এই বাউণ্ডেৰীটো চব মানে পানীয়ে খহাই খহাই মানে চব বাম মানে এতিয়া মানে চব খহনীয়া হৈ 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 চব মানে মাটি কমি গ'ল এতিয়া এই সোপা চব ইয়াত ৰছী দি বান্ধি থৈ দিছে একদম এই তাত বান্ধি থৈ দিছে ওৱা তাত এইফালে বান্ধি থৈ দিছে তাৰপিছত এতিয়া এইখন তাৰ লগত একদম পূৰা ফিক্স কৰি দিছে একদম বান্ধি পেলাই বহুত ধুনীয়াকৈ বান্ধি থৈ দিছে এইয়া কামাখ্যা এইফালে এনেকৈ গ'লে আমি এতিয়া এতিয়া ৰিলছ বনাব মোক কি দেখাই আছোঁ ক'ৰপৰা ৰিলছ কেনেকৈ বনাব সি দেখাই আছে ৰিলছ বনাব কি যদি আমি এতিয়া এইখনৰ ওপৰত যাম এইখন নম্বৰত যাওঁচোন বাৰু কি বা দেখা পাওঁ আকৌ ইয়াত এইখন হৈছে এখন বেলেগ এইখন মানে চলি যায় এইখন মই এতিয়া যিখনৰ ওপৰতে যিখন নচলে এইখন থাকি যাব ইয়াতে এইখন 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 একচুৱেলি চলি পেলাই গুচি যায় এইখন বেলেগৰ পৰা আহি ৰখিছে ইয়াত বিৰাইছে কৰিছে এইখন ৰখিছে ইয়াত মানুহ চানুহ আছে ইয়াত বিৰাইছে কৰিছে ইয়াত পদুনা খেতি কৰিছে মই অকণমান আগত দেখিছিলোঁ পদুনা খেতি কৰিছে হ'ব দেখাম দিয়ে আপোনাক টিঙত এয়া চাওক এইয়া পদুনা জলকীয়া কৰি থৈছে ইয়াতে মন গ'লে ইয়াৰ পৰা খায় আৰু মাছ চাছ ধৰিলে চাগে পদুনা দি চাটনি তাটনি বনাই এয়া এইফালে গ'লে এতিয়া মই উঠোগৈ একচুৱেলি এয়াৰপৰ্ট উঠিলে না ক'লে আমাৰ ব্ৰিজখন ইমান ধুনীয়াকৈ দেখা পাই চাব নাই এয়াৰপৰ্ট উঠিবলে কি মজা লাগে বোলো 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 উঠক না কি মজা লাগে চাই অকণমান ভাগ্য ভাল আছিল মোবাইলটো অকণমানত পৰাৰ পৰা বাচিলে হাতৰ পৰা শ্লিপ খাই গৈছিলে কি আছিলে মোৰ লাগ ভাল আছিলে ভাই মোবাইলটো বাচি গ'ল যেতিয়া মই হেলমেটটো লৈ কিনে ওপৰত উঠিছিলোঁ আপোনালোকে দেখিছিলে তাৰ যেতিয়া সেইটো চি দিয়া আকৌ তললৈ যেতিয়া নামি আহিছোঁ নামি হওঁতে হেলমেট মোবাইল মোৰ এটা হাতত আছে আৰু এটা হাত আছে মোৰ এই তললৈ নামি আহে ৰিলিংটোত ধৰি আছিলোঁ বাই চেঞ্চ সেই তেতিয়া এটা হাতেদি কোনটোত কোনটো বস্তু ল'ম এতিয়া সেই তেতিয়া মোবাইলটো শ্লিপ খাই অকণমানত বাচি গ'ল হাতৰ পৰা সৰু কি গৈছিলে জাষ্ট অকণমানত বাচি গ'ল আৰু ভাগ্য ভাল আছিল মোবাইলটো বাচি গ'ল যি কি নহওক এতিয়া মই সেই ঘৰ পাই গ'লোহি এতিয়া ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ।